প্ৰিয় ছাত্ৰ ছাত্ৰীসকল, আজি মই মেট্ৰিক পৰীক্ষাত আহিব পৰা কেইটামান অতি প্ৰয়োজনীয় ভেৰি ইম্পৰ্টেণ্ট টেন্সৰ বিষয়ে আলোচনা কৰিম। ইয়াত বৰ্ডত 10টামান কাৰেক্ট টেন্স দিয়া আছে, সেইবিলাক কেনেকৈ কৰিব লাগে সেইবিলাক বিষয়ে মই পুংখানুপুংখভাৱে আলোচনা কৰিম। আগৰ ভিডিঅ'টোত মই আৰ্টিকেলৰ বিষয়ে আগবঢ়াইছোঁ, আপোনালোকে যথেষ্ট সঁহাৰি দিছে। যদি মোৰ ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব। মই এটাৰ পিছত এটাকৈ ভিডিঅ' দি থাকিম। আপোনালোকে মোৰ অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰিব। আজি ইয়াত আছে 10টা কাৰেক্ট টেন্স। এইবিলাকৰ ভিতৰত 1 নম্বৰটো হৈছে ইট ইজ টাইম উই ব্ৰেকেটত আছে গেট গো টু বেড। ইট ইজ টাইম এইটো সময়, উই গো টু বেড মই বিচনাত যোৱা। প্ৰিয় শিক্ষাৰ্থীসকল, তোমালোকে দেখা যদি কোনো কাৰেক্ট টেন্স কৰিবলগীয়া হয়, ইট ইজ টাইম থাকে প্ৰথমত, তেনেহ'লে ইয়াৰ পিছৰ অংশটো যেটা আছে সেইটো সদায় পাষ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ হ'ব। এই গোটো কি হ'ব, ৱেন্ট হৈ যাব। তেনেহ'লে এইটো নহয়, এনেকুৱা যদি আৰু কিবা বেলেগ দিয়া থাকে, ইট ইজ টাইম দেখিলে ইয়াৰ পিছত যিটো ভাৰ্ব থাকিব সেই ভাৰ্বটো সদায় পাষ্ট ইনডিফিনিট টেন্সত দেখিলেই হ'ল। 2 নম্বৰটো she behaves as if she know everything. she behaves তে ব্যৱহাৰ কৰে as if মানে দৰে, she know everything। দেখা ইয়াত as if দেখিবলৈ পাইছে। as if যদি কোনো সেন্টেন্সৰ মাজত থাকে তেনেহ'লে সেইটো সদায় কি হ'ব, এই পিছৰ যিটো ভাৰ্ব থাকে সেই ভাৰ্বটো পাষ্ট টেন্স কৰিলেই হ'ল। নোৰ পাষ্ট টেন্স নিউ লিখিলেই হ'ল, KNEW। এনেকৈ কৰিব লাগে। যদি কোনো সেন্টেন্সৰ মাজত as if থাকে তেনেহ'লে ইয়াৰ যিটো ভাৰ্ব থাকে ভাৰ্বটো সদায় পাষ্ট ইনডিফিনিট টেন্সত দেখিব লাগে। তেনেহ'লে ইয়াৰ অৰ্থটো কি হ'ল এইটো কৈ যাওঁ। she behaves as if she knew everything। তেওঁ এনেকুৱা ব্যৱহাৰ কৰে তেওঁ যেন সকলোবিলাকে জানে। এইটো অৰ্থ হ'ল এইটো। তাৰ 3 নম্বৰ প্ৰশ্নটো হ'ল it is rain we shall not go out। ইয়াত দুটা ক্লজ আছে। প্ৰথমটো it is rain, পিছৰটো we shall not go out। যদি ইয়াত পাষ্ট ইনডিফিনিট টেন্সত থাকে পিছৰটো এটা যদি পাষ্ট ইনডিফিনিট টেন্সত থাকে আনটো হ'ব পাষ্ট প্ৰেজেন্ট ইনডিফিনিট। এইটো প্ৰেজেন্ট ইনডিফিনিট টেন্স হ'ব। এইটো ফিউচাৰ ইনডিফিনিট আছে, এইটো কি হ'ব প্ৰেজেন্ট ইনডিফিনিট হ'ব। তেনেহ'লে it rains, RAINS, it rains। it is rain। তাৰ পিছৰটো আছে 4 নম্বৰ the principal is not in his room, he go out। ইয়াত এনেকুৱা ভাৱ হৈছে the principal is not at room, প্ৰিন্সিপাল ৰুমত নাই। তাৰ অৰ্থাৎ তেওঁ এই মাত্ৰ ক'ত গৈছে বা, তেনেহ'লে এইটো কি হ'ব, he has gone out। এটা অলপ মাত্ৰ আগত যোৱা বুজিছে, তেনেহ'লে এইটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিলেই হ'ল। he has gone, have নহ'ব has হ'ব, he has gone out। তারপর 5 নম্বরটা হল they live in Delhi for 10 years। ইয়াত দেখিবলৈ পাইছে for আছে। যদি কোনো সেন্টেন্সত for থাকে তেনেহ'লে প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিলেই হ'ল। তেনেহ'লে এটা কি হ'ব, they have been, they ইয়াত হ'ব have, এটা been living, LIVING, প্ৰেজেন্ট পাৰফেক্ট কন্টিনিউয়াস। they have been living in Delhi for 10 years। সিহঁতে দিল্লীত 10 বছৰ ধৰি বাস কৰি আছে। যদি কোনো সেন্টেন্সত for থাকে নাইবা since থাকে তেনেহ'লে সেন্টেন্সটো সদায় কি হয়, প্ৰেজেন্ট পাৰফেক্ট টেন্সত লিখিব লাগে।
6 নম্বৰটো when he came he be all over. when he came এটো যদি past tense থাকে তেনে হলে এটো past tense হ'ব it was when he came it was all over. এটা যদি past tense হয় এটো past tense হয়। তারপরে 7 নম্বর হচ্ছে ice float on water। এইটো ইউনিভার্সাল ট্রুথ হয়। আইস মানে বরফ, ফ্লোট মানে ভাহে, অন ওয়াটার মানে পানির ওপৰত। তেনেহলে এইটো চিৰসত্য কথা, এইটো সেই কাৰণে এইটো কি হ'ব এস দিলেই হল, ইয়াৰ ফ্লোটস ইয়াৰ লগত এস যোগ কৰিলেই হল। ice floats on water. He go home when we made him. এইটো দেখা when যত থাকিব তেনেহলে এটা সেন্টেন্স যদি পাস্ট ইনডিফিনিটত থাকে আনটো পাস্ট কন্টিনিউয়াস টেন্সত হয়। ইয়াত এইটো ক্লজ we made him এইটো পাস্ট ইনডিফিনিট টেন্সত আছে, গতিকে ইফালটো কি হ'ব পাস্ট কন্টিনিউয়াস। হি was তেনেহলে কি হবে he go home, তাহলে he was going home, was going লিখিলে হল he was going। 9 নম্বরটো we know each other for 5 years। এই দেখা ইয়াত for আছে, ইয়াত for থাকিলেও ইয়াত প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস নহব, কারণ know এইটো কন্টিনিউয়াস ফর্ম নহয়, কারণ এই কারণে পাস্ট প্রেজেন্ট পারফেক্ট কন্টিনিউয়াস টেন্স নহয়, প্রেজেন্ট পারফেক্ট টেন্স দেখিলেই হ'ব। we have তেনেহলে কি হবে we have known KNOWN we have known each other for 5 years। ইয়াৰ অর্থ হল আমি 5 বছর ধৰি পৰিচিত।